দলং অৱস্থা দেখি পিনি যাব পাৰিব আগত এটা কথা ক'বলগীয়া হৈছোঁ যে সিদিনাখন মই এই বৰং চৰাইবাৰী গাঁৱলৈ আহিছিলোঁ। অহাৰ পিছত ইয়াৰ যিটো জৰাজীৰ্ণ অৱস্থা ৰাস্তাৰ, তাৰমানে স্কুলীয়া ল'ৰা ছোৱালীবিলাক যেতিয়া স্কুললৈ গৈ থাকোঁতে আমাৰ মাজতে 3-4খনমান দলং পাৰ হ'বলগীয়া হৈছিল, আৰু সেই দলংখিনি এনেকুৱা জৰাজীৰ্ণ অৱস্থা য'ত নেকি ল'ৰা ছোৱালীবিলাক মানে বোকাত গচকি গচকি পাৰ হ'বলগীয়া অৱস্থা হৈছিল। সেইখিনি দৃশ্য দেখি মোৰ অকণমান মনতে অলপ দুখ লাগিল। লগাৰ পিছত সিদিনাখন এই গাঁৱৰে কেইজনমান ব্যক্তিক মাতি মই ক'লোঁ যে আপোনালোকৰ ইয়াত কোনেও একো হেৰি দলং বাঁহৰ হ'লেও মেৰামতি কৰি দিয়া নাই নেকি, বোলে নাই, কোনো খা খবৰ নাই। সেই কথাখিনি শুনি মই তেখেতসকলক ক'লোঁ যে ঠিক আছে, আপোনালোকে দলংখন বনাই দিব, মই তাৰ যি খৰচা হয় যিখিনি হেৰি কৰিবলগীয়া হয় ব্যৱস্থা মই কৰি দিছোঁ, আপোনালোকে মাত্ৰ সকলোৱে মিলি সেই দলংখন বনাব। সেই অনুপাতে তেখেতসকলে বহুখিনি কষ্ট কৰি আজি তেখেতসকলৰ এই দলং বনোৱা দেখি মোৰ বহুত ভাল লাগিছে। আৰু ল'ৰা ছোৱালীবিলাক যিটো স্কুলৰ পৰা গৈ থাকোঁতে ধুনীয়াকৈ আনন্দেৰে গৈছে, মই সেইখিনি বহুত যথেষ্ট ধন্যবাদ দিছোঁ।